নগাঁত এতিয়াও মুকলিকৈ বিক্ৰী হৈ আছে ফৰ্মেলিনযুক্ত চালানী মাছৰ। কিছুদিন পূৰ্বে নগাঁও মহাবিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগৰ গৱেষণাত পোহৰলৈ আহিছিল চালানী মাছত 15% ফৰ্মেল ডিহাইড্ৰেটৰ অৱস্থিতি তথ্য। এই তথ্য পোহৰলৈ অহাৰ পিছতে সমগ্ৰ ৰাজ্যতে সৃষ্টি হৈছিল প্ৰতিক্ৰিয়াৰ। কেইদিনমানৰ বাবে বন্ধ হৈছিল ফৰ্মেলিনযুক্ত চালানী মাছৰ বিক্ৰী, কিন্তু এতিয়া পুনৰ মুকলিকৈ বিক্ৰী হৈছে ফৰ্মেলিনযুক্ত চালানী মাছ। মাছত ফৰ্মেলিন দি এমাহ পৰ্যন্ত জমা কৰি ৰখা হৈছে নগাঁৱৰ বৰবজাৰৰ মাছৰ গুদামত। নগাঁৱৰ মৰিকলঙলৈ এতিয়া অন্ধ্ৰপ্ৰদেশৰ পৰা আহি আছে চালানী মাছ। মাইনুল, ইনামুল আৰু জয়চল নামৰ ব্যৱসায় ছত্ৰছায়াত এতিয়াও নগাঁৱত চলিছে ফৰ্মেলিনযুক্ত চালানী মাছৰ ব্যৱসায়। আনহাতে ইকৰামুল আৰু খালেকৰ নেতৃত্বত চলিছে বাৰ্মিজ মাছৰ ব্যৱসায়। কিন্তু এই বৰবিস্বৰূপ চালানী মাছৰ চিণ্ডিকেট বন্ধ কৰাত ব্যৰ্থ হৈছে মীন বিভাগ। ফৰ্মেলিনযুক্ত মাছৰ ওপৰত তথ্য বিচাৰি নগাঁও মহাবিদ্যালয়লৈ পত্ৰ প্ৰেৰণ কৰিয়েই যেন দায়িত্ব সামৰিলে মীন বিভাগে। হয় চাওক, প্ৰথম কথা হ'ল এই যিটো ফৰ্মেলিনযুক্ত চালানী মাছৰ যিটো কথাটো, সেইটো অকল নগাঁও জিলাৰ কথা নহয়, মধ্য অসমৰ কথা নহয়, সমগ্ৰ অসমতে যিমানবোৰ বাহিৰৰ পৰা মাছ আমদানি কৰা হৈছে সকলো মাছতে আচলতে ইতিমধ্যে ফৰ্মেলিন আছে। কাৰণ একেখিনি মাছেই অসমৰ বিভিন্ন জিলালৈ যায়। গতিকে এইটো এনেকুৱা কথা নহয় যে অকল নগাঁও জিলাত 15% ফৰ্মেলিনযুক্ত মাছ অসাধু ব্যৱসায়ীসকলে মেলি দিছে কিন্তু গুৱাহাটী বা গোৱালপাৰা বজাৰত নাই, তেনেকুৱা কথা নহয়। আৰু ভয়ংকৰ কথাটো হৈছে কি, নগাঁও মহাবিদ্যালয়ে আৰু নগাঁও মহাবিদ্যালয়ৰ প্ৰাণী বিভাগে যি ভয়ংকৰ তথ্য পোহৰলৈ আনিছিল যে চালানী মাছত 15% পৰ্যন্ত বিষাক্ত ফৰ্মেলিনৰ উপস্থিতি তেওঁলোকে ধৰা পেলাইছিল। তাৰ পাছত সমগ্ৰ অসমজুৰি বিভিন্ন দল সংগঠনৰ পৰা ইত্যাদি কৰি বিভিন্ন ব্যক্তিয়ে, সমাজ প্ৰতিষ্ঠানে চৰকাৰলৈ অনুৰোধ জনাইছিল আৰু সেই অনুৰোধৰ ভিত্তিত আমাৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে তেতিয়া কৈছিল যে তেওঁ ফৰ্মেলিনযুক্ত মাছ জনস্বাস্থ্যৰ খাতিৰত অসমত কোনো কাৰণত চলিবলৈ নিদিয়ে আৰু এই মাছ তেওঁ বন্ধ কৰি দেখুৱাব। কিন্তু তাৰ পাছত আমি আজি দেখিবলৈ পালো যে নগাঁও জিলাত এই চালানী মাছত যি ফৰ্মেলিনযুক্ত চালানী মাছ, সেই মাছ আচলতে তেওঁলোকে সেইখিনি সময়ত নষ্ট কৰি কি নকৰি সেই মাছসমূহকে পুনৰ আজিৰ তাৰিখত বজাৰত উলিয়াইছে। মানে তেতিয়া যদি 15% ফৰ্মেলিন আছিলে, এই মাছসমূহক যদি তাৰ পাছত পুনৰাই আৰু ফৰ্মেলিন দিছে, তেতিয়াহ'লে ইয়াত আজিৰ তাৰিখত 30% ফৰ্মেলিনো উপস্থিত থাকিব পাৰে। গতিকে যি ফৰ্মেলিন জনস্বাস্থ্যৰ কাৰণে সাংঘাতিক কাৰণে বৰ ভয়াবহ, আৰু আপোনাৰ দুচামুচ মাত্ৰ 30 ml ফৰ্মেলডিহাইড খালে এজন ব্যক্তিৰ, স্বাস্থ্যৱান ব্যক্তিৰ মৃত্যু পৰ্যন্ত ঘটিব পাৰে, সেই ফৰ্মেলিনযুক্ত মাছ চৰকাৰখনে বন্ধ নকৰাটোৱে আচলতে স্পষ্টভাৱে এটা কথা ইংগিত বহন কৰিছে যে এই চৰকাৰখনৰ বৰমূৰীয়াসকলৰ এই অসাধু ব্যৱসায়ীসকলৰ সৈতে সঘনাই উঠা বহা আছে আৰু কুসম্পৰ্ক আছে, আৰু সেই সম্পৰ্কৰ ভিত্তিতেই তেওঁলোকে এই অসাধু ব্যৱসায়ীসকলৰ বিৰুদ্ধে কোনো ব্যৱস্থা নলৈ ওলোটাই নগাঁও মহাবিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগৰ অধীনত যিসকল অধ্যাপক আৰু ছাত্ৰ ছাত্ৰীয়ে এই গৱেষণাটো কৰিছিল, সেই গৱেষণা কৰা তথ্যটোৰ ওপৰতে তেওঁলোকে ওলোটাই প্ৰশ্ন বান তুলিলে। গতিকে ই পুনৰ স্পষ্ট কৰিছে আচলতে এই চৰকাৰখনৰ গৃহস্থৰ পক্ষত নাই, তেওঁলোক সদায় চোৰৰ পক্ষত থিয় দিছে। নগাঁৱৰ পৰা নিতুল দাসৰ প্ৰতিবেদন, নিউজ মেগনেট এনি।